বৰ্তমান সময়ত স্মাৰ্টফোন সকলোৱে ব্যৱহাৰ কৰে আৰু প্ৰায়বিলাক ফোনেই ভাল কেমেৰাৰ সৈতে আহিবলৈ আৰম্ভ কৰিছে যাতে ভাল ফটো আৰু এইচডি ভিডিঅ ৰেকৰ্ড কৰিব পাৰি কিন্তু কেতিয়াবা এনে হয় যে আপুনি হয়তো ভাবে যে সন্মুখত থকা ব্যক্তিজনৰ ভিডিঅ কৰো কিন্তু তেওঁ যাতে গম নাপায় বিভিন্ন কাৰণত হ'ব পাৰে যিদৰে ষ্টিং অপাৰেচনবোৰত হয় কিন্তু ডাঙৰ সমস্যাটো হৈছে যে যেতিয়া ভিডিঅ ৰেকৰ্ড কৰি মোবাইলটো লক কৰিব তেতিয়া ৰেকৰ্ডিংও বন্ধ হৈ যায় আৰু আপুনি কেমেৰাত সন্মুখৰ যি ভিডিঅ সেই ভিডিঅ কৰিব নোৱাৰা হৈ যায় গতিকে সকলোবোৰ কথা ভাবি চিন্তি চাই আপোনালোকৰ বাবে এটা মজা উপায় লৈ আহিছো যাতে কোনেও গম নাপায় আৰু মনে মনে যাতে ভিডিঅ ৰেকৰ্ড কৰিব পাৰে গতিকে ভিডিঅটো সম্পূৰ্ণকৈ চাই থাকিব মই আপোনালোকক ভিডিঅটোতে সকলোখিনি আপোনালোকক বুজাই কম মই চিত্ৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায় ইউটিউব চেনেললৈকে যদি আপোনাৰ ভিডিঅটো ভাল লাগে এটা লাইক কৰিব আৰু এই ভিডিঅটো সকলোকে ফেচবুক হোৱাটছএপত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদি আপুনি এনে ধৰণৰ ভিডিঅ সদায় পাই থাকিব বিচাৰে চেনেলটো সাবস্ক্ৰাইব কৰি লগতে যিটো বেল আছে বেলটো দবাই অল কৰিবলৈ নাপাহৰিব প্ৰথমতে আপোনালোকে আপোনাৰ যিটো মোবাইল ফোন আছে সেই মোবাইল ফোনটোৰ যিটো প্লে ষ্ট'ৰ আছে প্লে ষ্ট'ৰলৈকে যাব প্লে ষ্ট'ৰলৈ যোৱাৰ পাছত ইয়াতে এনেকৈ ওপৰত আপুনি সাৰ্চ কৰিব আই ৰেকৰ্ডাৰ বুলি দেখিছে ইয়াতে মই অলৰেডি সাৰ্চ কৰিছো আই ৰেকৰ্ডাৰ বুলি সাৰ্চ কৰাৰ পাছত আপুনি এনেকৈ বহুত কিটা এপ্লিকেশন পাব কিন্তু এই প্ৰথমতে যিটো এপ্লিকেশন পাব এই এপ্লিকেশনটো আপোনাৰ মোবাইলত ইনষ্টল হ'ব এতিয়া চাওক আপোনাৰ মোবাইলত এনেকৈ ইনষ্টল হ'ব ইনষ্টল হোৱাৰ পাছত এনেকৈ আপুনি এপ্লিকেশনটো ওপেন কৰিব ওপেন কৰাৰ পাছত ইয়াতে এটা টাৰ্মছ এণ্ড কণ্ডিশনছ আছে সেই টাৰ্মছ এণ্ড কণ্ডিশনখিনি আপুনি ইয়াতে একচেপ্ট কৰি দিব একচেপ্ট কৰাৰ পাছত এনে ধৰণে আপুনি দেখা পাব যে ইয়াৰ যিখিনি সেটিংছ আছে সেই সেটিংছখিনিৰ বিষয়ে আপোনাক প্ৰথমতে মই দেখাই লব বিচাৰিছো কাৰণ ইয়াৰ যিটো সেটিংছ হয় একেবাৰে সহজ হয় যিখিনি নেকি আপোনালোকক মই অকনমান জাস্ট দেখাই দিব বিচাৰিছো ইয়াতে তিনটা ডটত ক্লিক কৰিব ক্লিক কৰাৰ পাছত সেটিংছলৈকে যাব সেটিংছত যোৱাৰ পাছত আকৌ পাৰমিশন বিচাৰিছে সেইটো আপুনি এলাউ কৰি দিব এলাউ কৰি দিয়াৰ পাছত এনেকৈ দেখিব ইয়াতে প্ৰথমতে ভাষা সেটিং তাৰ পাছত ৰেকৰ্ডিং কমপ্লিট হোৱাৰ লগে লগে এটা নটিফিকেশন আহিব আপুনি যদি ভাবে যে নটিফিকেশনটো নাহক ইয়াৰ পৰা তেতিয়াহলে এইটো অফ কৰি দিব পাৰে তাৰ পাছত চাওক ভাইব্ৰেট when start record যেতিয়া start recordটো যেতিয়া start হ'ব তেতিয়া ইয়াতে এনেকৈ start আপুনি এই যেটো এটা ভাইব্ৰেচন হ'ব সেই ভাইব্ৰেচনটো অফ কৰিব পাৰে তাৰ পাছত আপুনি চাওক ইয়াতে নেক্সট যেটো অপচন আছে সেই আপুনি গুৰুত্ব দিবলগীয়া অপচনটো হৈছে যে আপুনি ইয়াত যেটো ক্যামেৰা অপচন আছে ক্যামেৰা কোনটো ক্যামেৰা আপুনি ইউজ কৰিব যেটো নি স্পাই ক্যামেৰা হিচাপে যদি আপুনি ব্যাক ক্যামেৰাটো ইউজ কৰিব বিচাৰে পকেটত যেতিয়া লৈ থাকিব ব্যাক ক্যামেৰাটো ব্যৱহাৰ কৰিবলৈ তেতিয়া হলে ইয়াতে যেটো ব্যাক অপচন আছে সেই ব্যাক অপচনটো সিলেক্ট কৰিব যদি আপুনি ফ্ৰন্ট ক্যামেৰাটো ব্যৱহাৰ কৰিম বুলি ভাবে তেনে হলে ইয়াতে ফ্ৰন্ট ক্যামেৰা কৰি দিব কৰাৰ পাছত আপুনি এইবিলাক সব অফ কৰি ৰাখিব টাইমাৰ অফ কৰি ৰাখিব যাতে বেলেগে গম নাপায় কিবা কাৰণত মোবাইল ফোনটো আপোনাৰ যদি লৈও তাৰ পাছত চাওক আৰু এটা অপচন আছে সেই অপচনটো ইয়াত একদম গুৰুত্ব দিব লাগিব হেতু হৈছে চাওক ইয়াত যেটো অপচন আছে নো সাউন্ড এই নো সাউন্ড যদি কৰি ৰাখে তেতিয়া হলে কোনো ধৰণৰ সাউন্ড ৰেকৰ্ড নহব যদি এটো অফ আছে ঠিকে আছে এতিয়া ধুনিয়াকে সাউন্ডো ৰেকৰ্ড হ'ব আৰু যেটো পিকচাৰ হ'ব ভিডিওটো ৰেকৰ্ড হৈ গৈ থাকিব তাৰ পিছত নেক্সট আপুনি চাব লাগিব এটা গুৰুত্বপূৰ্ণ কথা হেতু হৈছে চাওক ইয়াত যেটো নেকি এপ্লিকেশনটোৰ যেটো আইকন হয় সেই আইকনটো আপুনি চেঞ্জ কৰি দিব পাৰে এই যেটো আইকন চেঞ্জ কৰি যদি আপুনি কিবা ফোন ডায়ালাৰ এনেকুৱা ধৰণৰ কৰি দিব পাৰে যাতে কোনোবাই যদি আপোনাৰ মোবাইল ফোনটো লৈও তেওঁ যাতে গম নাপায় যে আপুনি এটা ৰেকৰ্ডাৰ এপ্লিকেশন ব্যৱহাৰ কৰি আছে চাওক নেক্সট তাৰ পিছত আছে আৰু এটা গুৰুত্বপূৰ্ণ সেটিংছ হেতু হৈছে সিকিউৰিটি সেটিং যেটো নেকি হাইড ভিডিও ইন গ্যালাৰি যেতিয়া আপুনি ভিডিও এটা ৰেকৰ্ড কৰিব ৰেকৰ্ড কৰাৰ পাছত যদি আপুনি এটো অপচন এনাবল কৰি ৰাখে তেতিয়া হলে যেতিয়া আপুনি ভিডিওটো ৰেকৰ্ড কৰাৰ পাছত ভিডিওটো গ্যালাৰিত শো নকৰে হাইড ভিডিও ফ্ৰম সিস্টেম এটো আপুনি এনাবল কৰি লব তাৰ পাছত যেতিয়া আপুনি এই দুটা অপচন এনাবল কৰি লব তেতিয়া কোনোবাই যদি আপুনি সাপোজ কেতিয়াবা ৰেকৰ্ড কৰাৰ পাছতো ভিডিওটো গ্যালাৰিত শো নকৰিব এই যেটো এপ্লিকেশন হয় এই এপ্লিকেশনটোতে শো কৰিব এতিয়া চাওক প্ৰথমতে আমি এই যেটো চেঞ্জ এপ আইকন হয় এই আইকনটো চেঞ্জ কৰি দিও প্ৰথমতে ফোন ডায়ালাৰ দি দিও তাৰ পাছত যেটো ভিডিও ৰেকৰ্ডাৰ যেটো আইকন হয় সেই আইকনটো আমি চেঞ্জ কৰি দিম আকৌ ইয়াতে সেটিংছত যাও চাওক সেটিংছত যোৱাৰ পাছত এনেকৈ আমি যাম তাৰ পাছত এই যেটো ভিডিও ৰেকৰ্ডাৰ যেটো আইকন হয় সেই আইকনটো এলাৰ্ম আইকন দি দিও ঠিক আছে এতিয়া কোনো গম নাপাব যে আমি এটা ৰেকৰ্ডাৰ ব্যৱহাৰ কৰি আছো বুলি আপুনি চাওক মই এতিয়া দেখাই দিম এটো বেক কৰি দিছো তাৰ পাছত ইয়াতে চাওক এনেকৈ এতিয়া দেখিছে এই যেটো ফোন যেটো আইকন হয় এই ফোন আইকনটো হৈছে যেটো নেকি ৰেকৰ্ডাৰ হয় আই ৰেকৰ্ডাৰ এপ্লিকেশনটো আৰু এই যেটো নো থ্যাঙ্কস কৰিছো আৰু এই যেটো এলাৰ্ম যেটো আইকন হয় এই আইকনটোত আপুনি যদি ক্লিক কৰে তেতিয়া হলে ৰেকৰ্ডটো অটোমেটিক্যালি হৈ যাব কোনেও গম নাপায় আপুনি চাব মই দেখাই আছো ইয়াতে ক্লিক কৰিব ইয়াতে এলাউ পাৰমিশন দেখাব প্ৰথমবাৰৰ বাবে এলাউ কৰিব বেক কৰাৰ পাছত আপুনি নিজে গম নাপাব ইয়াত চাওক এখিনি গুটেখিনি এলাউ কৰি দিব
এতিয়া এপ্লিকেশনটো কৰিব লগা সেটিংস আটাইখিনি আমি কৰি ললো ইয়াতে চাওক এপ্লিকেশনটো আমি হাইড কৰি ললো প্ৰথমতে এই যেটো ফোন যেটো অপচন আছে এইটোৱে হৈছে এপ্লিকেশনটো আমি যেটো আইকন হয় সেই আইকনটো চেঞ্জ কৰিলো সেই কাৰণে এপ্লিকেশনটোৰ যেটো আইকন হেতু চেঞ্জ হৈ গল দেখিলে নহয় তাৰ পিছত যেটো ভিডিও ৰেকৰ্ডাৰ যেটো এপ্লিকেশন সেই এপ্লিকেশনটোৰ যেটো আইকন হয় হেতু আমি ইয়াতে এলাৰ্ম কৰি দিছিলো গতিকে ইয়াতে এলাৰ্ম বুলি আছে ইয়াত যদি আমি ক্লিক কৰো ক্লিক কৰাৰ লগে লগে এই যেটো এপ্লিকেশন এই এপ্লিকেশনটোৱে ভিডিও ৰেকৰ্ড কৰিবলৈ আৰম্ভ কৰি দিব চাওক ইয়াতে মই ক্লিক কৰিছো এতিয়া এই এপ্লিকেশনটোৱে ভিডিও ৰেকৰ্ড কৰা আৰম্ভ কৰিলে তাৰ আপুনি এটা প্ৰমাণ হিচাপে পাব ইয়াতে এনেকৈ যদি আপুনি ক্লিক কৰে ইয়াত চাওক ভিডিও বিং ৰেকৰ্ডেড ইন দা ব্যাকগ্ৰাউণ্ড তাৰ মানে ব্যাকগ্ৰাউণ্ডত হি ভিডিওটো ৰেকৰ্ড কৰি আছে যদি আপুনি এই যেটো নটিফিকেশনটো যদি নাইকিয়া কৰিব বিচাৰে তেনেহলে ইয়াতে আপুনি ধৰি থকাৰ পাছত ইয়াতে এনেকৈ ক্লিক কৰিলে এই নটিফিকেশনটো নাইকিয়া হৈ যাব মই এটো নটিফিকেশনটো নাইকিয়া নকৰো ইয়াতে আমি এনেকৈ ৰাখি থৈ দিছো তাৰ পাছত এতিয়া চাওক আপুনি যদি অফ কৰিব বিচাৰে ৰেকৰ্ডিংটো যদি অফ কৰিব বিচাৰে ইয়াতে ক্লিক কৰিলে হ'ব এনেকৈ ক্লিক কৰি দিয়া লগে লগে ৰেকৰ্ডিংটো অফ হৈ যাব এতিয়া চাওক ইয়াৰ যেটো ৰেকৰ্ডিং হয় ৰেকৰ্ডিংটো ষ্টপ হৈ গল আমি যদি এই যেটো ৰেকৰ্ডিং হয় ৰেকৰ্ডিং যদি আমি চাব বিচাৰো তেনেহলে যেটো এপ্লিকেশন আছে এপ্লিকেশনটো খুলি ইয়াতে যেটো অপচন আছে গ্যালাৰি বুলি ইয়াত আমি চাব পাৰিম এতিয়া চাওক ইয়াতে অহা নাই কিন্তু ইয়াত অহা নাই এটা কাৰণ হৈছে ইয়াতে তিনটা ডটত ক্লিক কৰি আপুনি সেটিংছত যাব সেটিংছত যোৱাৰ পাছত এই যেটো এপ্লিকেশন ইয়াতে আমি এটা অপচন সিলেক্ট কৰিছিলো হাইড ভিডিও ইন গ্যালাৰি এই অপচনটো উঠাই দিব এতিয়া চাওক ইয়াতে যিখিনি ভিডিও আমি ৰেকৰ্ড কৰিছো সেই ভিডিওখিনি শো কৰিব এতিয়া এই ভিডিওখিনি ইয়াতে শো কৰিছে কাৰণ ইয়াতে আমি ফ্ৰন্ট কেমেৰা ব্যৱহাৰ কৰিছিলো এতিয়া এই যেটো এপ্লিকেশন এই এপ্লিকেশনটোৰ লিংক আপোনালোকক মই ডেসক্ৰিপচনত দি দিম ডেসক্ৰিপচনৰ পৰা আপুনি ডাউনলোড কৰিম বুলি ভাবিলে ডাউনলোড কৰি ল'ব পাৰিব আজিৰ এই ভিডিওত দিয়া ইনফৰমেশন বা যিখিনি আপুনি শিকিলে হয়তো নিশ্চয় সকলোৰে ভাল লাগিল যদি ভাল লাগিল এতিয়ালৈকে যদি ভিডিওটো লাইক কৰা নাই তেনেহলে এটা লাইক কৰিব আৰু এই ভিডিওটো সকলোলৈকে শেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব অন্য এটা বেলেগ ভিডিওত আমি আকৌ লগ পাম ধন্যবাদ জয় অসম